সেই সময়ত প্ৰাণকৃষ্ণ নাথৰ পৰা 1 লাখ টকা, মোৰ মাৰ পৰা 1 লাখ টকা আৰু মোৰ প্ৰপাৰ্টি এটা বিক্ৰী কৰি 1.5 লাখ টকা ইনভেষ্ট কৰিছিলোঁ অফাৰ এটাৰ এগেইনষ্টত সৰোজ ডেকাৰ তাত। সৰোজ ডেকা হ'ল আসাম পুলিচৰ CID হেডকোৱাৰ্টাৰত কৰ্মৰত এজন বিষয়া। তেওঁৰ তাত আমি ভালেকেইদিন ইনভেষ্ট কৰি আছিলোঁ। প্ৰায় 15 মাহে আমি ধুনীয়া প্ৰফিট পাই আছোঁ, 15-16 মাহ ধুনীয়া প্ৰফিট পাই থাকিলোঁ। তাৰপিছত প্ৰাণকৃষ্ণ নাথৰ সৈতে মোৰ জিমত চিনাকি, জিমত চিনাকি হৈ তেখেতে মোক সোধে যে ট্ৰেডিং কৰে নেকি। মই ট্ৰেডিঙো কৰোঁ, কিন্তু মই ক'লোঁ যে ট্ৰেডিঙত ইনভেষ্ট কৰিব নালাগে, তুমি মাইনিঙত কৰা, আমি ধুনীয়াকৈ প্ৰফিট পাই আছোঁ, তুমিও পাবা। কিন্তু সি যেতিয়া ইনভেষ্টমেণ্ট কৰিলে মোক ক'লে আপুনি ৰিস্ক লওক, ঠিক আছে দিয়া আমি পাই আছোঁ। মোৰ উদ্দেশ্য আছিল সি উপাৰ্জন কৰক। ৰিপৰ্ট এগ্ৰিমেণ্ট কৰিও দিলোঁ এবছৰ। এতিয়া যোৱা মাৰ্চত আমি এগ্ৰিমেণ্ট কৰিছিলোঁ, অহা মাৰ্চত ডিউ ডেট শেষ হ'ব। তাৰপিছত যোৱাকালি ৰাতি অলপ তৰ্কাতৰ্কি হ'ল প্ৰাণকৃষ্ণৰ, যিহেতু মই নিজেও স্কেমৰ বলি হৈছোঁ। 18 লাখ টকা মোৰো খৰচ ডেকাই লৈ গৈছে, আৰু মোৰ লগতে অসমৰ বহুকেইজন যুৱকৰ প্ৰায় 150-200 কোটি টকাৰ স্কেম এটা খৰচা কৰিছে। তাৰপিছত মই প্ৰাণকৃষ্ণক ক'লোঁ, মই নিজে যিহেতু ফাইনেন্সিয়েল ঠিক নহয়, গতিকে তোমাক ক'ৰ পৰা দিম। তৰ্কাতৰ্কিহে আজি 1.5 দিনে এগেইনষ্টত এৰেষ্ট কৰিছে, আৰু মই এতিয়া বিচাৰোঁ নাৰ্কো টেষ্ট কৰক। প্ৰাণকৃষ্ণই কিন্তু মোক নিজে উপযাচি আহিহে কিছুমান কথা কৈছিল। সৰোজ ডেকাক মই ফেচবুকত চিনাকি হৈছিলোঁ। তেখেতে মোক অফাৰ কৰিছিলে যে প্ৰথম আমি 10,000 টকা ইনভেষ্ট কৰিছিলোঁ, 10,000 এগেইনষ্টত 15,000 মান আমাক প্ৰফিট দিছিল। তেতিয়া MCX বুলি কৈছিলে। কি হয় এইটো? MCX মাল্টি কমোডিটি এক্সচেঞ্জ। এইটো টোটেলি লিগেল হয়, কিন্তু তেখেতে আমাৰ লগত ইলিগেলি কামটো কৰি আছিল, যিহেতু আমি তেতিয়া ইনভেষ্টিং নাজানিছিলোঁ, 2015 চনৰ কথা। তেতিয়াৰ পৰা আমাৰ লেনদেন আমাক প্ৰফিটো দি আছিল। এইবাৰ আমাক অহা আজি 5 তাৰিখ নেকি, অহা 15-20 তাৰিখে আমাক গোটেই পইচা ৰিটাৰ্ণ দিম বুলিও কৈছিলে যোৱা মাহত। কিন্তু কথাৰ সুৰ সলনি হৈছে, 15 তাৰিখ কৈছিলে, কিন্তু ছেপ্টেম্বৰ মাহটো লাগি যাব পাৰে, কুলিং পিৰিয়ড, মাহৰ পিছত মাহ, সপ্তাহৰ পিছত সপ্তাহ, ডেটৰ পিছত। কি কয়? CID হেডকোৱাৰ্টাৰত কৰে, DGP অফিচত আছিলে, DGP অফিচৰ পৰা কিবা PFৰ খেলি মেলি কৰি তাৰ পৰা খেট খাই এতিয়া CID অফিচত আছে। পুলিচৰ মানুহ এজন জড়িত আছে, SI এজন জড়িত আছে। SIজন জড়িত বুলি নকওঁ, তেওঁ স্কেমৰ বলিয়ে হৈছে। তেখেতৰ নামটো মই সঠিক নাজানো, ভূপেন চৌধুৰীয়ে জানে। ভূপেন চৌধুৰী বঙাইগাঁৱৰ সুভন্তিকা হোটেলৰ মালিক। সিও আছে নেকি? সুভন্তিকা হোটেলৰ মালিক ভূপেন চৌধুৰী আসাম পুলিচৰ বেটেলিয়নত কৰ্মৰত। তেখেতে 5 লাখ টকা লোন লৈ সৰোজ ডেকাক দিছিলে, আৰু তাৰ এগেইনষ্টত 70,000 মান ৰিটাৰ্ণ দিলে, তাৰপিছত বাকী ৰিটাৰ্ণ দিয়া নাই। এইবাৰ আমি গোটেইখিনি এক হৈ DGP ছাৰক কমপ্লেইন কৰাৰ কথা আছিল, কিন্তু আটাইতকৈ আচৰিত কথাটো ভূপেন চৌধুৰী কি কাৰণে আমি যিটো প্লেন বনাইছিলোঁ DGP ছাৰক দিবলৈ, গোটেইখিনি কথা সৰোজ ডেকাক জনাই দিলে। ফলস্বৰূপে সৰোজ ডেকাই যিটো আমাক পৰ্টেল দিছিলে, ৱেবছাইট, সেই ৱেবছাইট ডিলিট কৰিছে, ইমেইলবোৰ অহা বন্ধ হ'ল আমাৰ। তেতিয়া আমাৰ কনফাৰ্ম হৈ গ'লোঁ যে এইটো আমাৰ লগত স্কেম হৈ গ'ল। এইটো কি, নিজে বনোৱা নেকি? তেখেতে নিজে বনোৱা হয়, আৰু যিবোৰ ইমেইল হয় সেইবোৰ গোটেই ফ্ৰডলেণ্ড, মানে মাৰ্কটো মেকাৰটো MAKR2.com এনেকে মাৰি দিলে গোটেই, মানে হেণ্টাত পাই ডিগডিগ গৈ এনেকুৱা ধৰণৰ কিবা কিবি ইমেইলৰ, মাইনিং ফাৰ্মৰ বুলি কৈছিল, যিটো নেকি মাইনিং ফাৰ্ম নহয়ে, সৰোজ ডেকাই গোটেই কাম কৰি নিজে বনোৱা, নিজে বনোৱা। অসমৰ কিমানমান আছিল? বিভিন্ন আছে, এতিয়া মোৰ মোবাইলতহে আছে মোবাইলটো। অসমৰ কিমানমান জড়িত আছে তেখেতৰ আণ্ডাৰত? তেখেতৰ আণ্ডাৰত বহুখিনি মানুহ বলি বনাইছে তেখেতে। মইতো জাষ্ট মিছইউজ হ'লো। মই ভাল ভাবি কৈছিলোঁ যে আপোনাকো যদি আজি কওঁ আপুনি ইনভেষ্ট কৰক, উপাৰ্জন কৰিব, মই তেনেকৈহে কৈছিলোঁ, কিন্তু মই মিছইউজ হৈ গ'লোঁ মাজতে। তোমাৰ কিমানমান গ'ল? মোৰ 18 লাখ। আমাৰ চাইডৰ শোণিতপুৰ অঞ্চলত কিমানমান আছে? চাইডৰ নাই। তুমি চাইডৰ কাৰ পৰা পইচা লৈছিলা? মোৰ নিজৰ মাৰ পৰা। মই নিজে প্ৰপাৰ্টি এটা বিক্ৰী কৰি লগাইছিলোঁ, পিছত এই প্ৰাণকৃষ্ণ নাথ যিজনে ফোন যোৱাকালি উঠাইছিলে। তাৰপিছত আৰু দুটামান কথা মোৰ থাকিবলৈ, তেখেতে VPN ইউজ কৰে, VPN ইউজ কৰি গোটেইখিনি স্কেম কৰে, আৰু মই থানা কোৰ্টত যাই এতিয়া নাৰ্কো টেষ্টৰ দাবী কৰিম। মোৰ নাৰ্কো টেষ্টৰ গোটেইখিনি সত্য ওলাই পৰিব। এপটোৰ নাম কি আছিলে? মাইনিং ট্ৰেড এক্সচেঞ্জ ডট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।